हो गई ले धन्यवाद आरु मय ए गीतर कारण एक्चुअली मय राजा राजा इधर आओ राजा हदाय मूल बहु बसर पर আছে আৰু ভোজপুৰি সংগীতৰ যোনটো যোনটো বস্তু যোনটো বাদ্যযন্ত্ৰ তেওঁ বজায় তাক বেঞ্জো বুলি কোৱা হয় ইণ্ডিয়ান বেঞ্জো আৰু ৰাজাৰ বিষয়ে মই এটা কথা ক'ব বিচাৰিছো ৰাজাৰ প্ৰফেশ্যনেলিজম আৰু কমিটমেণ্টৰ এটা কথা ক'ব বিচাৰিছো আমি একচুৱেলি 8 তাৰিখে আহি পাওঁ আৰু আমাৰ জিএছটিৰ অনুষ্ঠান এটা আছিলে আমাৰ বিভিন্ন ফাইনেন্স মিনিষ্টাৰ সকল আহিছিলে অসমত আৰু অধিবেশন আছিলে তাতো আমাৰ অনুষ্ঠান আছিলে তো ৰাজা আহি পায় আৰু আহি পোৱাৰ পিছতে যিদিনাখন আমাৰ ৰিহাৰ্চেল হয় হঠাৎ মই ৰিহাৰ্চেলত গম পাওঁ যে যিদিনাখন সি আহি পায় ৰাজাৰ খবৰ আহে যে পিতা নাই পিতৃ ঢুকায় তাৰমানে হঠাৎ খবৰ পায় বাট মই তেতিয়া এইটোৱে আশা কৰি ভাবিছিলোঁ যে ৰাজা পিতৃ ঢুকাইছে তো মই তাৰ মুখলৈ চাই ৰলোঁ সি মোৰ কাৰণে বিৰাট ইম্পৰ্টেণ্ট বাট মই ভাবিলোঁ যে সি গুচি যাব ফ্লাই কৰি গুচি যাব বাট সি মোক কি ক'লে মই তাৰ পৰা শিকিলোঁ এটা বস্তু কমিটমেণ্ট কি কাম কৰ্ম কি বস্তু সি এইটো কথা ক'লে যে মই আপোনাক এৰি আপোনাক বিপদত পেলাই মোৰ যোনটো কাম যোনটো পৰিচয় মোক তেওঁৰ পিতৃয়ে যি শিকাইছে ৰাজা উভতি নগ'ল ৰাজা উভতি নগ'ল আৰু মই বিচাৰোঁ আমি কলাকাৰসকলে এই বস্তুটো শিকা উচিত যে আমাৰ কাৰণে ৰাইজ সদায় ওপৰত ৰাইজ সদায় ডাঙৰ মই নিজে কি বিচাৰোঁ মোৰ কি আজি মুড গৈছে দেট ইজ নট ইম্পৰ্টেণ্ট এটলিষ্ট মোৰ কাৰণে সেইটো ইম্পৰ্টেণ্ট নহয় আৰু বহু বছৰ আগতে ৰাজ কাপুৰজীয়ে কৈ গৈছে মেৰা নাম জোকাৰ চিনেমাখন যদি কোনোবাই চাইছে যে কলাকাৰৰ একচুৱেলি পাব্লিক লাইফটো ইমান বেছি ইম্পৰ্টেণ্ট পাৰ্চনেল অধিকাৰটো খুব কম তো মই মই ইহি মই আসামিয়া মে জো বোল ৰহি আপকো সমজ মে আ ৰহা হে কি নাহি বস ইহি তুমকো বহুত বহুত আশীৰ্বাদ আৰু মই চাহুংগি ৰংগীয়াবাসী সব আপকো ভি আশীৰ্বাদ দে আৰু আপকে পিতা কো মোক্ষ মিলে মোক্ষ কি প্ৰাপ্তি হ'ব আৰু বহুত বহুত ধন্যবাদ ৰাজা বহুত বহুত ধন্যবাদ।